বানপানী হোৱাৰ লগে লগে বহুখিনি কঠীয়া পাৰিছিলে আৰু এতিয়া যিসকল কৃষকৰ ইতিমধ্যে পথাৰত বানপানীৰ পিছত পুনৰ মাটি ৰুবৰ কাৰণে প্ৰস্তুতি কৰিছে সেইসকল কৃষকক কঠীয়া দিবৰ কাৰণে ইয়াত কৃষকসকলো ইয়ালৈ আহিছে স্থানীয় ৰাইজো আহিছে সকলোৱে উৎসাহৰে কঠীয়া উঠাই তেখেতসকলক ৰোৱাৰ কাৰণে কঠীয়া প্ৰদান কৰিব গতিকে মই আমাৰ কৃষক পৰিষদক অশেষ ধন্যবাদ জনাইছোঁ আৰু তাৰ উপৰিও আমাৰ কৃষি বিভাগৰ তৰফৰ পৰাও কঠীয়া যোগান দি আছে গতিকে আমি কলিয়াপুৰত প্ৰায় 3000 বিঘা মাটিৰ কাৰণে কঠীয়া প্ৰস্তুত ৰাখিছোঁ যিসকলৰ মাটি ৰুবলৈ তেওঁলোকে প্ৰস্তুত কৰিছে সকলোৱে কঠীয়া পাব বানপানীৰ কাৰণে যিখিনি ক্ষতি হৈছিল সেইখিনি তেওঁলোকে পাহৰি যাব আজি কিমান কৃষকেতো দিয়া হ'ব কঠীয়া আজি ইয়াতে আপোনালোকে দেখিছে 50 জনমান কৃষকে কঠীয়া উঠাই আছে তেওঁলোকৰ নিজৰ নিজৰ মাটিৰ কাৰণে উঠাইছে আৰু যোন অহা নাই তেওঁলোককো আমি ইয়াৰ পৰাই দিম বুলি ঠিক কৰিছোঁ আজি পথাৰত আপুনি নিজে নামি কঠীয়া তুলিয়া পৰিলক্ষিত আছে অভিজ্ঞতা মই পথাৰত কাম কৰা অভিজ্ঞতা আছে কিন্তু এতিয়া বেলেগ কামৰ কাৰণে হয়তো পথাৰত নামিব পৰা নাছিলোঁ গতিকে মই কঠীয়া তোলাই হওক কালিপা কটাই হওক বাকী কেতিয়াবা ৰুইছোঁ ঘাঁহো কাটিছোঁ গতিকে এইখিনি মোৰ পূৰ্বৰ অভ্যাস আছে কলেজীয়া সময়ত অঁ সেই সময়ত বিশেষকৈ Terima kasih.